চা ডিষ্ট্ৰিক্ট পাখামাৰ পৰা। মই এই খেলটো মই খেল খেলোঁ ৰলাৰ স্কেটিং, তাৰপিছত ইনলাইনত। ডিচিপ্লিনটো ইনলাইন, মোৰ দুটা ডিচিপ্লিন থাকে, কোৱাড আৰু ইনলাইন। মই ইনলাইনত খেলোঁ আৰু মই এনে ষ্টাৰ্টিং কৰিছিলোঁ ইউটিউবৰ পৰা, ইউটিউবৰ পৰা গাইড লৈছিলোঁ। আৰু ফাৰ্ষ্ট মই বেছিকত এনে এযোৰ কিনি কিনে ইউটিউবৰ পৰা ইনস্পায়াৰ হৈ কিনি কিনে সেই কৰিছিলোঁ, প্ৰেক্টিছ কৰিছিলোঁ। প্লাছ এতিয়া দুই বছৰ ধৰি প্ৰেক্টিছ কৰি আছোঁ আৰু বহুতকেইখন খেলা খেলিলোঁ এই এক বছৰত। ক'ত প্ৰশিক্ষণ মই গুৱাহাটী অমৃত উদ্যানত লৈছোঁ। পাঞ্জাবাৰীত এখন ট্ৰেক আছে আৰু এখন অমৃত উদ্যান হেঙৰাবাৰী ডি চি অফিচৰ কাষত আছে। এনে মই চেন্নাইত খেলিলোঁ এখন 61st নেশ্যনেল, তাৰপিছত ঝাৰখণ্ডত খেলিছোঁ 4th ৰেংকিং অপেন নেশ্যনেল। জিলাৰ পৰা সুবিধাখিনি বহুতখিনিয়ে দিছে, তাৰপিছত আৰু বাকী বি টি আৰ গভৰ্ণমেণ্টেও বহুতখিনি হেল্প কৰিছে। আমাৰ চি এম প্ৰমোদ বৰা ছাৰেও মোক হেল্প কৰিছিলে লাষ্ট নেশ্যনেল খেলিবৰ কাৰণে। ভৱিষ্যতৰ লক্ষ্য এনে ইণ্ডিয়াৰ কাৰণে এটা ভাল মেডেল আনিব, ইণ্টাৰনেশ্যনেল বা এছিয়ানতে ভাল এটা মেডেল সেই পজিশ্যন কেৰি কৰিবৰ কাৰণে। ঘৰৰ পৰা ঠিকেইখিনি ছাপোৰ্ট, ভাল ইকুইপমেণ্ট দিছে মোক, প্ৰফেচনেল ইকুইপমেণ্টছবিলাক মোৰ মা দেউতাই হেল্প কৰিছে, আৰু প্লাছ দেউতাই বাকী বহুতখিনি জেগাত খেলিবৰ কাৰণে লৈ গৈছে। মই ক্লাছ 9ত বৰ্তমান, ছানৰাইজ ইংলিছ মিডিয়াম হাইস্কুল। ৰাস্তাতে মই প্ৰেক্টিচ কৰোঁ কাৰণ আমাৰ ইয়াতে ডিষ্ট্ৰিক্টত বেণ্ড ট্ৰেক বা নৰ্মেল ট্ৰেকেই হওক বা স্মুথ ছাৰ্ফেচ লাগে এইটো গেমৰ কাৰণে, সেইটো নাই। ৰাস্তাত মই মৰ্ণিঙৰ সময়ত যেতিয়া গাড়ী নাথাকে সেইখিনি সময়ত প্ৰেক্টিচ কৰোঁ। অসুবিধা হয়, গাড়ীবিলাক অহা যোৱা কৰি থাকে ৰাতিপুৱা, মৰ্ণিঙৰ সময়ত ডাম্পাৰবিলাকো অহা যোৱা কৰে আৰু ঠাণ্ডাৰ দিনত কুৱেলিটো বহুত, সেইকাৰণে ট্ৰেক হ'লে ভাল, স্মুথ ট্ৰেক। মা দেউতাৰ পৰা ভালেখিনি সহায় পাইছোঁ, বহুত সহায় কৰিছে, প্লাছ ছাপোৰ্ট কৰিছে সৰুৰে পৰা, এনকাৰেজ দিছে মোক গেমটো খেলিবৰ বাবে। আৰু ইউটিউবৰ পৰা একদম যেতিয়া মই ষ্টাৰ্টিং কৰিছিলোঁ তেতিয়া, যিহেতুকে আমি গুৱাহাটীত প্ৰেক্টিচ কৰা নাছিলোঁ, তেতিয়া মই ইউটিউবৰ পৰাই গাইড লৈ কিনে অলপ অলপ প্ৰেক্টিচ কৰিছিলোঁ। গুৱাহাটীত আমাৰ কোচ আছে, অমৃত উদ্যানতো দুজন কোচ আছে, প্লাছ আৰু এইহঁতো আছে পাঞ্জাবাৰীতো আছে। অসম চৰকাৰৰ পৰা সেনেকৈ হেল্প পাইছোঁৱে বহুতখিনি, এছ ডি এফ আইৰ কাৰণেও পাইছোঁ হেল্প, প্লাছ আৰু এনেকৈ ইমান ডিষ্ট্ৰিক্টৰ ফালে হেল্প নাই আমাৰ। অলপ ট্ৰেক দিলে ভাল আছিল আমাৰ কাৰণে, যিহেতুকে ইয়াৰে প্লেয়াৰ্ছবিলাকে ইণ্টাৰেষ্ট কৰে মোক দেখা পায়, বহুতে ট্ৰাই কৰি খেলিবৰ কাৰণে, কিন্তু ট্ৰেক নোহোৱাৰ বাবে আমি পৰা নাই কাৰণ ৰাস্তাত বহুত ৰিস্কি হয়তো। মানে তাৰ এতিয়া যিটো ইচ্ছা এটা আছে, এই ইচ্ছাটো যিহেতুকে দেখা পালোঁ বা তেখেতসকলেও মানে আমাৰ সদৌ অসম ৰলাৰ স্কেটিং এছ'চিয়েশ্যনে যিহেতুকে তাৰ টেলেণ্টটো দেখা পাই আগবঢ়াই নিলে, মই এতিয়া পিছুৱাই নাথাকি ময়ো তাক আগবঢ়াই নিয়াৰ কাৰণে চেষ্টা কৰিছোঁ। এতিয়া ল'ৰাটোৱে আমাৰ অনৰোধত বেছি প্ৰেক্টিচ নকৰে, কিন্তু ডিষ্ট্ৰিক্ট লাইব্ৰেৰী যিটো আছে তাতে কিছু প্ৰেক্টিচ কৰে, আৰু ডিষ্ট্ৰিক্ট লাইব্ৰেৰীৰ কাষতে এখন ফিল্ড আছে, এই ফিল্ডখনত আমাক প্ৰেক্টিচ কৰাৰ সুবিধা দিছে, দিলেও কিন্তু ফিল্ডখন আমাৰ ভাল নহয়। এতিয়া যদি আমাৰ বি টি আৰ চৰকাৰৰ ওচৰত মই এইখিনিয়ে নিবেদন জনাওঁ আপোনালোকৰ জৰিয়তে, যদি এই ফিল্ডখন অলপমান খেলিব পৰা সুবিধা কৰি দিয়ে অলপ পইচা খৰচ কৰি, তেতিয়াহ'লে আমাৰ ইয়াতে বহুত ল'ৰা ইতিমধ্যে আগবাঢ়ি আহিছে আৰু বহুতে ইতিমধ্যে এই জোতাযোৰ কিনি অনলাইনত দি ফ্লিপকাৰ্টেদি কিনি পেলাই মানে ইতিমধ্যে প্ৰশিক্ষিত হৈছে নিজক নিজে। তেখেতসকলে অলপমান কমচে কম আগবাঢ়ি যোৱাত সহজ হ'ল হয় আমাক, যদি এইখন ডি চি অফিচৰ সন্মুখত থকা যিখন গ্ৰাউণ্ড আছে এই গ্ৰাউণ্ডখন অলপমান টপটো ৰিপেয়াৰিং কৰি দিলে আৰু অলপ সাধাৰণ সুবিধা আগবঢ়াই দিলে আমাৰ বহুতকেইজন ল'ৰা ছোৱালী নেশ্যনেল খেলাৰ সুবিধা পাব বুলি মই আশাবাদী।